আজি ফাগুন মাহৰ প্ৰথমটো বুধবাৰ আৰু ফাগুন মাহৰ প্ৰথমটো বুধবাৰ আচলতে মিছিংসকলৰ ভূমিপুত্ৰ মিছিংসকলৰ উদযাপন কৰে কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং আৰু মই বৰ্তমান উপস্থিত আছোঁ দেৰগাঁও আমগুৰি অঞ্চলত মোৰ সতীৰ্থ আছে সতীৰ্থ সামগ্ৰিক দৃশ্যটো দেখুৱাব আচলতে ইতিমধ্যে তেওঁলোকৰ ধৰ্মীয় ৰীতি নীতিয়ে তেওঁলোকৰ যি পৰম্পৰাগত ৰীতি নীতিয়ে পতাকা উত্তোলন শুভাৰম্ভ কৰি তেওঁলোকে গৌৰাগ নৃত্যত বিলীন হৈ পৰিছে সতীৰ্থ আছে সতীৰ্থ সামগ্ৰিক দৃশ্য আজি দেখুৱাব আচলতে এখন বিশাল মুকলি পথাৰত তেওঁলোকে আয়োজন কৰিছে তেওঁলোকৰ আপোন হেঁপাহৰ আলি আই লৃগাং আৰু ইয়াৰ উদ্যোক্তা আছে আচলতে এই যি অনুষ্ঠানৰ গুৰি ধৰোঁতা আছে আমি তেওঁলোকৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম আলি আই লৃগাঙক শুভেচ্ছা জনাইছোঁ প্ৰথমতে কি ক'ব এই মুহূৰ্তত হয় আপোনালোকৰো শুভেচ্ছা জনাইছোঁ লৃগাঙৰ আচলতে আমাৰ মিচিং জনগোষ্ঠীৰ নিজা সুকীয়া আমাৰ কলা কৃষ্টি সংস্কৃতি আছে খাদ্য সম্ভাৰৰ পৰা আমাৰ যিটো চহকী আমাৰ কৃষি প্ৰধান আচলতে আমাৰ খেতিয়কৰ খেতিৰ ওপৰত নিৰ্ভৰ কৰে এইকাৰণে আমি প্ৰথম বুধবাৰটো আচলতে ফাগুন মাহৰ আমি আলি আই লৃগাং পতা হয় আলি মানে হ'ল মাটিৰ তলৰ ফল আই মানে গছৰ ওপৰত যিবিলাক বীজ মানে ফল এই ফলবিলাক আজিৰ দিনৰ পৰা আমি এবছৰৰ কাৰণে খেতি যিটো কাৰ্য আৰম্ভ কৰা হয় তাৰ বাবে আমাৰ গুমৰাগ নৃত্যটো ঘূৰি ঘূৰি নচা হয় এইকাৰণে লোকবিশ্বাস এটা আছে যে গুমৰাগ নৃত্য নাচিলে মানে মাটি উৰ্বৰা হয় শক্তি আহে সেইকাৰণে আমাৰ লোকবিশ্বাস আছে গুমৰাগ নাচি নাচি আজি আচলতে শস্য সিচাৰ পৰ্বত আৰম্ভ কৰা হয় নিশ্চিতভাৱে সতীৰ্থ আছে সতীৰ্থ সামগ্ৰিক দৃশ্যটো দেখাব মই দেৰগাঁৱৰ আমগুৰিৰ পৰাই দৃশ্য আজি দেখুৱাই আছোঁ ইয়াত আচলতে গাঁৱৰ সমূহ যুৱক যুৱতী তথা পুৰুষ মহিলা অলা আহি এনেদৰে আছে গুমৰাগ নৃত্যত আচলতে বিলীন হৈ পৰিছে এনেদৰে সৰু সৰু আচলতে কণ কণ যুৱক শিশু যুৱক যুৱতী সকলো আহি পেলাই ইয়াত এনেদৰে নৃত্য কৰা দেখিবলৈ পোৱা গৈছে এখন আচলতে বৃহৎ আকাৰৰ মুকলি পথাৰত এনেদৰে আয়োজন কৰিছে আলি আই লৃগাং আৰু ইয়াত তেওঁলোকৰ আচলতে যি থলুৱা খাদ্য সম্ভাৰ সেই খাদ্য সম্ভাৰৰ ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আচলতে দেৰগাঁৱৰ আমগুৰিটো এনেদৰে উদযাপন কৰিছে আলি আই লৃগাং